जोरहाट शिशु चुरीत नामिल चाइल्ड लाइन हठात अंतर्धान शिशु चुर ज्योतिका बरा कल्याण गगৈ मातृर एजाहारर पिछतो पंजीयन करा नाই गोचर भद्र समाजक लज्जानत करा एक भयंकर घटना संघटित হৈছে जोरहाट जिला समाज कल्याण विभाग द्वारा शिशु सुरक्षार बारे नियोजित चाइल्ड लाइन नाम संस्थाटे दरिद्र महिला बुकुर काढ़ी लै गल दुमहिया शिशु जी घटना एटे सृष्टि तीव्र प्रतिक्रियार मन कर एक महिला गराखी नाम कन्माय कर्मकार जोरहाट जिलार लादैगर आरक्षी चकीर अधीन राजबरणा हाईफुलार एगराखी दरिद्र महिला पेटर तारणा निजर दुमहिया सन्तानक काखरे मिनती मालिर घर थी हाजिरा करिबलै उलाय गैछिल सिदिना आसिल 10 नवेम्बर जोरहाटर परा अहा चारिगराखी महिला और दुजन पुरुषे आहि मिनतिर परा बलपूर्वक लै जाय कन्माय दुमहिया शिशुटिक घटनार खबर बियपि परार लगे लगे हैछै दुर्भगिया कन्माय गै उपस्थित हय जोरहाटर मालो आलित थका एइटो समाज कल्याण विभागर शिशु गृहत क्यनो शिशुटि लै आहुते कल्याण गगৈ नामर लोकजने शिशुटि चाइल्ड लाइन लै जोवा बुलि सिल मुहर नथका एटुकुरा कागज दि आहिछिल शिशुटि किय आनिले बुलि कन्माय कर्मकारे शिशु गृहत प्रश्न करि शिशुटि उभतै बिचारे जदिओ चाइल्ड लाइनर कर्मीये धमक दिए कन्माय उपायन्तर हई थानात एजाहार दिए कन्माय कर्मकारे प्रकृतते घटिछिल कि আপনি বাচ্চাটি কোথায় থই গৈছিল নেকি আমার বাইদেউ ঘর থই গৈছিল আপনারা দুজনে কাম করে কাম করো বাগান হাজরা করি খাও নি দুটে লড়া সোয়ালি আছে ছটা ছটা পাঁচটা ঘরতে আর নবৌ খেলায় ডাগর করি আর মুখে কিবা কিনি দিয়ে খাবলে দুটলে আমার ইমান দিগদার হয় আমার কইছে যে হ্যালো শিশুটিক এইদরে লৈ গল চাইল্ড লাইনে ইয়ার উত্তর বিচাৰি প্ৰাগৰ সাংবাদিক গৈছিল শিশু গৃহলৈ কিন্তু অন্তধান কল্যাণ গগৈ জ্যোতিকা বৰা শিশুর নামত ব্যবসায় চলার অভিযোগ থাকা কল্যাণ গগৈর জ্যোতিকা বরাই কিহর বাবে এটি শিশু এইদরে উঠাই লৈ আহিছিল তাকে লৈ সৃষ্টি হয়েছে গভীর রহস্যর এই সন্দর্ভত কি কয় অধিবক্তায় শিশু এটা মানে মাকর গাখীরটো বিরাট ইম্পর্টেন্ট এর হেলথের কারণে আর সবরে এটা ইন এইটো কেসত কি হয়ে গল ইহতক কোনোবাই কমপ্লেইন দিলে বুলি কলে এটা কোনে দিছে এইবিলাক জনোৱা নাই এটা যদি কমপ্লেইন দিছে ইহতি এনকোয়ারি কৰিব লাগিব যে সেই কমপ্লেইনটো এলিগেশনটো সঁচা নে মিছা এটা মিয়াৰ বেসিস কমপ্লেইন আৰু যিহেতু পাৰ্টিটো যোনজন মানে যাৰ পৰা উঠাই লৈ গ'ল বাচ্চাটো এজন দুখীয়া পৰিয়ালৰ মানুহ তেওঁৰ পৰা মানে উঠাই লৈ গৈ পেলাই বাচ্চাটো তেওঁ উঠাই লৈ গুচি যোৱাটো মই ভাবোঁ এটা বিৰাট উইদাউট এনি মানে অথৰিটি আৰু এটা আৰ্বিট্ৰি ইহঁতি এটা যি কামটো উঠাই লৈ নিয়াৰ নিয়মটো সেইটো এটা আৰ্বিট্ৰেলি যোনটো কৰিছে কামটো সেইটো মই ভাবোঁ নিয়ম মতে ইহঁতি কৰা নাই আনহাতে এই সমগ্ৰ ঘটনাটোত টিয়ক থানাৰ অচি সতীশ চাহুক 7 দিনৰ ভিতৰত তদন্ত কৰিবলৈ নিৰ্দেশ দিছে যোৰহাটৰ এছপিয়ে কিয় নিজৰ সন্তানক উভতাই আনিবলৈ যোৱা কন্মাই কৰ্মকাৰক দিছিল বেলেগৰ সন্তান লৈ যোৱাৰ অফাৰ ফাইল কৰা হ'ব পৰৱৰ্তী প্ৰতিবেদনত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ